আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতে এতিয়া ৰাজ্যৰ ভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে শিলাবৃষ্টি। উজনি অসমৰ ভিন্ন প্ৰান্তত বৰ্তমান শিলাবৃষ্টিৰ খবৰ লাভ কৰিব পৰা গৈছে। আপুনি মোৰ পিছফালে যিকেইটা ভিজুৱেল দেখি আছে, এই ভিজুৱেল কেইটা আহিছে মাজুলীৰ পৰা। মাজুলীত বৰ্তমান প্ৰবল বৃষ্টিপাতৰ খবৰ লাভ কৰিব পৰা গৈছে। লৈ আহিছো সবিস্তাৰে এই খবৰ। মাজুলীত প্ৰচণ্ড শিল বৰষুণ, বৰ্তমান মাজুলীত প্ৰচণ্ড শিল বৰষুণ হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননীৰ পিছতেই শিল বৰষুণৰ খবৰ লাভ কৰা হৈছে মাজুলীৰ পৰা। হঠাৎ মাজুলীৰ গড়মূৰত প্ৰচণ্ড শিলাবৃষ্টি। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যেনেদৰে কৈছিল তেনেদৰে শিল বৰষুণ আহিছে এতিয়া মাজুলীত। শিল বৰষুণত টছ টছ হৈ পৰিছে খেতিপথাৰ, ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰে বহু লোকৰ ঘৰৰ টিনপাত। প্ৰবল বৃষ্টিপাত দেখিবলৈ পোৱা গৈছে মাজুলীত। মাজুলীত বৰ্তমান শিলাবৃষ্টি আৰু মাজুলীৰ কিছু এক্সক্লুচিভ ভিজুৱেল আমি আপোনালোকক দেখুৱাই আছোঁ। এয়া মাজুলীৰ দৃশ্য, ভাঙি চূৰ্ণ বিচূৰ্ণ হৈছে বিভিন্ন অঞ্চলত বহুতো ঘৰ আৰু লগতে টিনপাত পৰ্যন্ত ভাঙি যোৱা দেখিবলৈ পোৱা গৈছে। মাজুলীৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই শেহতীয়াভাৱে আগজাননী প্ৰদান কৰিছিল 19, 20, 21, 22 আৰু 23 তাৰিখে ৰাজ্যত প্ৰবল বৃষ্টিপাত হ'ব বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আগতীয়াকৈ জাননী প্ৰদান কৰিছিল। 19 তাৰিখে ধুমুহায়ো প্ৰৱেশ কৰিব পাৰে বুলি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাননী প্ৰদান কৰিছে। লগতে শিলাবৃষ্টি হোৱাৰ কথা উল্লেখ কৰিছে। 20 তাৰিখে ৰাজ্যৰ ভিন্ন প্ৰান্তত শিলাবৃষ্টি হোৱাৰ কথা উল্লেখ কৰা হৈছে আৰু 21 তাৰিখে ধুমুহা বৰষুণৰ লগতে বজ্ৰপাতৰ কথা উল্লেখ কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। দেখিবলৈ পোৱা গৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই মাজুলীৰ কথা উল্লেখ কৰিছিল। মাজুলী, যোৰহাট, শিৱসাগৰ, ডিব্ৰুগড়, লখিমপুৰ, ধেমাজিত বৰষুণ অহাৰ কথা উল্লেখ কৰিছিল বা বৰষুণ হোৱাৰ সম্ভাৱনাৰ কথা আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই উল্লেখ কৰিছিল। আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে যে এয়া মাজুলীত শিলাবৃষ্টি। মাজুলীত বৰ্তমান শিলাবৃষ্টি হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে। মাজুলীৰ লগতে অন্যান্য প্ৰান্ততো বৰ্তমান বৰষুণ অহাৰ কথা গম পোৱা গৈছে, দেখিবলৈ পোৱা গৈছিল। কালিৰ দিনটোত বা কালি নিশাৰ ভাগত নলবাৰীত আহিছিল ধুমুহা, নলবাৰীত বৰষুণ হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছিল। নলবাৰীৰ কিছু দৃশ্য আপোনাৰ নিশ্চয় মনত আছে। নলবাৰীত এটা মঞ্চ ভাঙি পৰিছিল ধুমুহাৰ ফলত, যিটো মঞ্চত কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালীয়ে নিজৰ গীত পৰিৱেশন কৰাৰ কথা আছিল, সেই মঞ্চটো চকুৰ সন্মুখতে ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছিল। ধুমুহাই উৰুৱাই নিছিল পেণ্ডেল। আৰু নলবাৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত কালি নিশাৰ ভাগত আহিছিল বৰষুণ, গুৱাহাটী মহানগৰীতো আহিছিল বৰষুণ। আজি দেখিবলৈ পোৱা গৈছে উজনি অসমৰ ভিন্ন প্ৰান্তত শিলাবৃষ্টি হৈছে। আমি আপোনালোকক দেখুৱাই আছোঁ মাজুলীৰ দৃশ্য। মাজুলীৰ গড়মূৰত বৰ্তমান শিলাবৃষ্টি হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে।